নলবাৰীত 20 লক্ষ টকাৰ সুৰা ধ্বংস। নলবাৰীত 20 লাখ টকাৰ মূল্যৰ অৰুণাচলী সুৰা ধ্বংস কৰে নলবাৰী আবকাৰী বিভাগে। জিলা দণ্ডাধীশৰ নিৰ্দেশত নলবাৰীৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত জ্বলাই দিয়া হয় 7,500 লিটাৰ সুৰা। উল্লেখযোগ্য যে বৃহৎ পৰিমাণৰ সুৰা 2021 চনত আবকাৰী বিভাগে ইয়াৰ গণেশ মন্দিৰ চকত জব্দ কৰিছিল। নলবাৰী আবকাৰী বিভাগে মাজনিশা গণেশ মন্দিৰত গোপন সূত্ৰৰ প্ৰাপ্ত খবৰৰ ভিত্তিত অভিযান চলাই এক ট্ৰাক অৰুণাচলী মদ আমি জব্দ কৰিছিলোঁ। তাত মুঠ 97 কাৰ্টন অৰুণাচলী মদ আমি পাইছিলোঁ আৰু ট্ৰাকত থকা 2জন ব্যক্তিক লগে লগে কৰায়ত্ত কৰা হৈছিল আৰু তেওঁলোকক জলাই দিয়া হৈছিল। গোচৰটো এতিয়া চলি আছে, চাৰ্জশ্বীট দাখিল কৰা হৈছে আৰু মহামান্য নলবাৰীৰ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতে এই 97 কাৰ্টন অৰুণাচলী মদ কাৰ্যবাহী দণ্ডাধীশৰ উপস্থিতিত ধ্বংস কৰিবলৈ নিৰ্দেশ জাৰি কৰিছে। উক্ত নিৰ্দেশ পালন কৰি আমি আজি এই অৰুণাচলী মদ আমি ধ্বংস কৰিবলৈ ওলাইছোঁ। আজি আজি এইটো টোটেল 97 কেছ মেকডনেলছ নাম্বাৰ 1 বটল আৰু হেৰি এইখিনিৰ আনুমানিক বজাৰ মূল্য প্ৰায় 20 লাখ টকা হ'ব। লিটাৰ হিচাপে মানে 7,500-7,500 লিটাৰ এইটো একচুৱেলি মুখ্য ন্যায়াধীশ ছাৰে মানে আমাক নিৰ্দেশ দিলে। পেয়াৰ পিটিশ্যন ছেপ্টেম্বৰ মানে 1 ছেপ্টেম্বৰতে 2021তে এইটো জব্দ কৰা গাড়ী খতি আৰু 2জন আছামীও আছিলে, 2জন আছামী ধৰা হৈছিলে, যিহেতু 2জন আছামী যিহেতু ধৰা হৈছিলে ড্ৰাইভাৰ আৰু খালাচী আছিলে লগত, সেইদিনা 2জন মানে তেখেতলোকক জেল হাজতলৈ আমি প্ৰেৰণ কৰিছিলোঁ। গোচৰ বৰ্তমান চলি আছে আৰু চাৰ্জশ্বীট দিয়া হৈছে, বাকী এতিয়া এইখিনি আমাক ডেষ্ট্ৰয় কৰিবৰ কাৰণে অৰ্ডাৰ দিছে, আমি ডেষ্ট্ৰয় কৰিছোঁ। সেইটোতো ক'বলৈ অকণমান কঠিন হয়, তাৰ বিষয়ে মই একো কমেণ্ট নিদিওঁ। নলবাৰীৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, নিউজ নেক্সট।